Thermodynamics in Petrology এই second video tut আজি মই thermodynamics ot use hoya eta bahut important law ba rule discuss koribole goisu eitur naam hoise phase rule ba Gibbs phase rule tar logote eta associated concept ase degrees of freedom ba variance eitu discuss kora hobo kintu ekhini jonar agote amar kisman basics clear thikibo lagibo jenke system mane ki state variables কাক কয় intensive or extensive variables কি হয় phase মানে কি component মানে কি এই basics খিনি মই নিজৰ আগৰ ভিডিওটো ডিসকাস কৰিছিলো এই ভিডিওটো তোমালকে নিশ্চয় চাই লবা ভিডিওটোৰ লিংক মই ডেসক্ৰিপচনত দি থৈছো পেট্ৰলজিত এটা কমন কোৱেশ্চন হৈছে যদি এটা ৰক সিস্টেম ইকুইলিব্ৰিয়ামত আছে তেতিয়া হলে কেইটা মিনাৰেল ফেজ একেলগতে কোএক্সিস্ট কৰিব পাৰিব কি ফ্যাক্টৰস আছে যিবিলাকে কন্ট্ৰোল কৰিব যে এই ইকুইলিব্ৰিয়াম মিনাৰেল এসেম্বলিজত কেইটা লৈকে মিনাৰেল থাকিব পাৰিব এইবিলাক কোৱেশ্চনছৰ আনসাৰ দিয়া মানুহজন আছিল এজন আমেৰিকান ইঞ্জিনিয়াৰ জে.ডব্লিউ. গিবছ তেওঁ এটা বহুত ইম্পৰ্টেন্ট ফৰ্মুলা আমাক দি গল যিটোক আমি গিবছ ফেজ ৰুল বা ইন শৰ্ট ফেজ ৰুল বুলি জানো ফেজ ৰুলটো আমাক ক'ব যে যদি সিস্টেমটো ইকুইলিব্ৰিয়ামত থাকে তেন্তে কেইটা ফেজ থাকিব পাৰে একেলগতে প্ৰভাইডেড আমি গম পাও যে সিস্টেমটোত মিনিমাম কেমিক্যাল কম্পোনেন্টস কিমান আছে আৰু ভেৰিয়েন্স বা ডিগ্ৰিজ অফ ফ্ৰীডম কিমান হয় এই ভেৰিয়েন্স বা ডিগ্ৰিজ অফ ফ্ৰীডম টু মই ফেজ ৰুল ডিসকাস কৰাৰ পাছত আৰু ডিটেইলছত বুজাবলৈ চেষ্টা কৰিম ধৰি লোৱা আমাৰ ওচৰত এটা সিস্টেম আছে এটা ম্যাগমেটিক সিস্টেম আছে এটা ম্যাগমা চেম্বাৰ আছে ম্যাগমা চেম্বাৰটোত মেইনলি তোমালোকৰ লিকুইড থাকিব লিকুইড ফেজ এটা থাকিব তাৰ লগতে তোমাৰ কিছুমান সলিড মিনাৰেলছও ক্ৰিষ্টেলাইজ কৰিছে ম্যাগমাটো পা মিনাৰেলছ ক্ৰিষ্টেলাইজ বা সলিডিফাই হ'বলৈ ধৰিছে গতিকে আমাৰ ওচৰত কিছুমান সলিড ফেজেছ আছে তাৰ লগতে ধৰি লোৱা ম্যাগমাটোত গেছ আছে গেছৰ বাবলছ আছে কাৰ্বন ডাই অক্সাইড থাকিব পাৰে ওৱাটাৰ ভেপাৰ থাকিব পাৰে হাইড্ৰোজেন সালফাইড থাকিব পাৰে সালফাৰ ডাই অক্সাইড থাকিব পাৰে গতিকে গ্যাস ফেজেছ কিছুমান আছে যদি আমি এই সিস্টেমটোত থকা নাম্বাৰ অফ ফেজ কিমান আছে হেতুক স্মল p দি বুজাও নাম্বাৰ অফ ফেজেছ আৰু মিনিমাম নাম্বাৰ অফ কেমিক্যাল কম্পোনেন্টস যিখিনি এই গোটে সিস্টেমৰ এটা ফেজ খিনিক বুজাব পাৰে সেই মিনিমাম নাম্বাৰ অফ কম্পোনেন্টস যদি আমি c বুলি কওঁ মানে কম্পোনেন্টস c বুলি কওঁ তেতিয়া হলে এই সিস্টেমটোৰ ডিগ্ৰিজ অফ ফ্ৰীডম বা ভেৰিয়েন্স এটো f বুলি ডিনোট কৰে এই ডিগ্ৰিজ অফ ফ্ৰীডম বা ভেৰিয়েন্স টো হ'ব নাম্বাৰ অফ কম্পোনেন্টস মাইনাস নাম্বাৰ অফ ফেজেছ প্লাস 2 এইটোৱে হৈছে ফেজ ৰুল বা গিবছ ফেজ ৰুল তাত 2 টোৱে কি বুজাইছে 2 টোৱে বুজাইছে দুটা ইন্টেনসিভ ভেৰিয়েবলস এই দুটা হৈছে প্ৰেসাৰ আৰু টেম্পাৰেচাৰ f is the degrees of freedom c is the number of components মানে minimum number of chemical constituents p is the number of phases in the system and 2 refers to the two intensive variables pressure and temperature যদি ইকুইলিব্ৰিয়াম মেইনটেইন কৰা হয় তেতিয়া গিবছ ফেজ ৰুলটোৱে কি কাম কৰে গিবছ ফেজ ৰুলটোৱে এটা ৰেষ্ট্ৰিকশন সেট কৰি দিয়ে যে যদি ইকুইলিব্ৰিয়াম আছে তেতিয়া কেইটা ফেজ কোএক্সিস্ট কৰিব পাৰিব ডিপেন্ডিং অন যে আমাৰ কম্পোনেন্টস কিমান আছে আৰু ডিগ্ৰিজ অফ ফ্ৰীডম কিমান হয় Gibbs phase rule to সাধাৰণতে অকল প্ৰেসাৰ আৰু টেম্পাৰেচাৰ কনসিডাৰ কৰা হয় ইন্টেনসিভ ভেৰিয়েবল হিচাপে টু কিপ ইট সিম্পল কিন্তু সিস্টেমটোৰ ষ্টেটটো আৰু কিছুমান ইন্টেনসিভ প্ৰপাৰ্টিজে কন্ট্ৰোল কৰিব পাৰে যেনেকৈ ফুগেচিটি অফ ওৱাটাৰ তেতিয়া আমি প্ৰেসাৰ আৰু টেম্পাৰেচাৰৰ উপৰিও এই এক্সট্ৰা ইন্টেনসিভ পেৰামিটাৰছ বিলাক কাউন্ট কৰিব লাগিব ফেজ ৰুলত গতিকে এক্সট্ৰা যিমানটা থাকে ইন্টেনসিভ পেৰামিটাৰ সেইখিনি আমি n বুলি ধৰি লৈছো তেতিয়া মডিফাইড ফেজ ৰুলটো হ'ব f = c - p + 2 + n 2 টোৱে বুজাইছে প্ৰেসাৰ আৰু টেম্পাৰেচাৰ n টোৱে বুজাইছে আৰু এক্সট্ৰা কিমান ইন্টেনসিভ পেৰামিটাৰছৰ ওপৰত সিস্টেমৰ ষ্টেটটো ডিপেন্ড কৰিছে কিন্তু কমনলি আমি ফেজ ৰুল বুলি ক'লে f = c - p + 2 বুলি মনত ৰাখো গিবছ ফেজ ৰুলত থকা এই f টাৰ্মটোক কয় ডিগ্ৰিজ অফ ফ্ৰীডম বা ভেৰিয়েন্স ডিগ্ৰিজ অফ ফ্ৰীডম বা ভেৰিয়েন্সক এনেকৈ ডিফাইন কৰা গৈছে The number of degrees of freedom or the variance of a system is the minimum number of independent intensive variables that need to be specified to completely define the state of the system at equilibrium. মানে এটা সিস্টেম যদি ইকুইলিব্ৰিয়ামত আছে এই সিস্টেমটোৰ ষ্টেটটো কমপ্লিটলি বুজাবলৈ মিনিমাম যেটা ইন্টেনসিভ প্যাৰামিটাৰ মেনশন কৰা থাকিব লাগিব সেই মিনিমাম নাম্বাৰটোৱে হৈছে ডিগ্ৰিজ অফ ফ্ৰীডম বা ভেৰিয়েন্স এটা কথা জনা দৰকাৰী যে সিস্টেমটোৰ ইকুইলিব্ৰিয়াম ষ্টেটটো ডিস্টাৰ্ব নকৰাকে আমি কেইটা ভেৰিয়েবলস একেলগতে চেঞ্জ কৰিব পাৰিম কেইটা ইন্টেনসিভ প্যাৰামিটাৰ চেঞ্জ কৰিব পাৰিম সেই নাম্বাৰটো জনা দৰকাৰ এই নাম্বাৰটোৱে ইন আদাৰ ওয়াৰ্ডস ভেৰিয়েন্স বা ডিগ্ৰিজ অফ ফ্ৰীডম meaning we have the freedom to change the values of these variables at the same time while keeping the state of equilibrium as it is এইটোৱে হৈছে degrees of freedom বা variance degrees of freedom concept to অলপ mathematically ভাবিবলৈ গলে যদি আমি n টা ইন্টেনসিভ ভেৰিয়েবলস ইউজ কৰি আমাৰ সিস্টেমটো ডিফাইন কৰিছো আৰু এই ভেৰিয়েবলস বোৰক ৰিলেট কৰি থকা r টা ইকুৱেচন আছে তেতিয়া হলে
আমি n টা ভেৰিয়েবলছৰ ভিতৰত n - r টা ভেৰিয়েবল ইণ্ডিপেণ্ডেণ্টলি চেঞ্জ কৰিব পাৰিম ইকুইলিব্ৰিয়াম ষ্টেটটো ডিষ্টাৰ্ব নকৰাকৈ। এইটো ক্ষেত্ৰত n - r টোৱে হৈছে ভেৰিয়েন্স বা ডিগ্ৰিজ অফ ফ্ৰীডম অফ দ্য চিষ্টেম। That is, number of degrees of freedom is the total number of intensive variables mentioned, মানে n, minus the number of equations relating these variables, মানে r. এই number of variables, number of equations conceptটো অলপ clear কৰিবলৈ অলপ সময়ৰ কাৰণে আমি purely mathsৰ equation কেইটামান লৈ লম। অলপ geology পাহৰি যাওঁ, simple mathsৰ equation কেইটামান লৈ লৈছো। এই তিনিটা equation মই লিখি লৈছো। আমাৰ ওচৰত তিনিটা equation আছে আৰু variables, number of variables আছে তিনিটা, x, y আৰু z. Number of variables n is 3 and the number of equations r is also 3. কিন্তু ধৰি লোৱা তোমাৰ ওচৰত অকল এটা equation আছে, বাকি দুটা neglect কৰা আৰু number of variables আছে 3, গতিকে equation is অকল এটা, r is equal to 1. According to the definition of variance, ইয়াত কি হ'ব n minus r মানে 3 minus 1 is equal to 2. Degrees of freedom এইটো ক্ষেত্ৰত 2 হ'ব। ইয়াৰ মিনিংটো কি? ইয়াৰ মিনিংটো হৈছে যে এই ইকুৱেশ্যনটো মেইনটেইন কৰি ৰাখিবলৈ আমি এটলিষ্ট দুটা ভেৰিয়েবলৰ ভ্যালু ক'ব লাগিব। x আৰু y ৰ যদি ভ্যালু কম তেতিয়াহে আমি ইকুৱেশ্যনটো সলভ কৰিব পাৰিম। x আৰু y ৰ যদি ভ্যালুটো কৈ দিও তেতিয়া আমি z টো আৰামছে সলভ কৰিব পাৰিম। x suppose 1, y suppose 0, তেতিয়াহলে z will be 2। বা তোমালোকে y আৰু z টো মেনশ্যন কৰি দিছা তেতিয়াহে আমি x ৰ ভ্যালুটো গম পাম। গতিকে এটলিষ্ট আমি দুটা ভ্যালু ক'ব লাগিব তেতিয়াহে আমি ইটো ভেৰিয়েবলৰ ভ্যালুটো ক'ব পাৰিম আৰু ইকুৱেশ্যনটো সলভ হ'ব। এইটো ক্ষেত্ৰত ডিগ্ৰিজ অফ ফ্ৰীডমটো 2 হয়। অলপ বেলেগ ধৰণে ভাবিবলৈ গ'লে ডিগ্ৰিজ অফ ফ্ৰীডম মানে এইটো হয় যে আমি দুটা ভ্যালু ইণ্ডিপেণ্ডেণ্টলি চেঞ্জ কৰিব পাৰিম উইদাউট ডিষ্টাৰ্বিং দিছ ইকুৱেশ্যন। মানে ধৰি লও আমি z ৰ ভ্যালুটো ফিক্স কৰি দিছো, z ৰ ভ্যালুটো 1 বুলি কৈ দিছো। টেবুল এখন বনাই লৈছো x, y, z, z ৰ ভ্যালুটো 1 বুলি কৈ দিছো। মুঠতে আমাৰ ৰাইট হেণ্ড সাইডত 3 ওলাবগে লাগিব। গতিকে আমি x আৰু y টো চেঞ্জ কৰি থাকিব পাৰিম ইণ্ডিপেণ্ডেণ্টলি। x ৰ ভ্যালুটো ধৰি লোৱা মই 1 লৈছো, y ভ্যালুটো 1 লৈ লৈছো, গতিকে টোটেলটো কি হৈছে 3 according to this equation। বা মই এবাৰ এনেকৈ ধৰিব পাৰো x ৰ ভ্যালুটো 0 ধৰি লৈছো, y ভ্যালুটো 2 ধৰি লৈছো, তেতিয়াও 3 হ'ব। 0 plus 2 plus 1 3 according to this equation। গতিকে আমি ইণ্ডিপেণ্ডেণ্টলি দুটা ভ্যালু চেঞ্জ কৰি থাকিব পাৰিম because our variance is 2। এনেকেও বুজিব পৰা যায় ভেৰিয়েন্সৰ মিনিংটো। এতিয়া ধৰি লোৱা আমাৰ ওচৰত দুটা ইকুৱেশ্যন আছে আৰু ভেৰিয়েবলছ আছে তিনিটা, n is equal to 3, number of equations r is equal to 2। তেতিয়াহ'লে আমাৰ ডিগ্ৰিজ অফ ফ্ৰীডম কি হ'ব? n minus r, 3 minus 2 is equal to 1। গতিকে আমি এটলিষ্ট এটা ভেৰিয়েবলৰ ভ্যালু ক'বই লাগিব ইকুৱেশ্যন দুটা মেইনটেইন ৰাখিবলৈ। ধৰি লও আমি z ৰ ভ্যালুটো আকৌ z ৰ ভ্যালুটো আমি কৈ দিছো, তেতিয়াহে আমি x আৰু y কাৰণে সলভ কৰিব পাৰিম। z ৰ ভ্যালু সাপোজ 1 বুলি কৈ দিছো দুটা ক্ষেত্ৰতে, তেতিয়াহে আমি x আৰু y ভ্যালুটো পাম। এই দুটা ইকুৱেশ্যন সলভ কৰিলে x আৰু y ভ্যালুটো পাম। এটো হৈছে ম্যাথমেটিক্যাল টাৰ্মছত ভেৰিয়েন্স। ডিগ্ৰিজ অফ ফ্ৰীডম কনসেপ্টটো আৰু ক্লেৰিফাই কৰিবলৈ অলপ এটা ষ্টেণ্ডাৰ্ড এক্সাম্পল লৈ লৈছো। মই এটা 1 মোল আইডিয়েল গেছৰ সিস্টেম লৈছো। 1 মোল আইডিয়েল গেছ। এতিয়া আমি 1 মোল বুলি কৈ দিছো, গতিকে নাম্বাৰ অফ মোলছ ইজ নট এ ভেৰিয়েবল। এটো ভেৰিয়েবল নহয়, কনষ্টেন্ট হয়। 1 মোল বুলি ক'লে এটো ভেৰিয়েবল হৈ থকা না আমি স্পেসিফাই কৰি দিছো। তেতিয়াহলে আমি এই গ্যাস সিস্টেমটো 1 মোল গ্যাস সিস্টেমটো আমি দুটা ইন্টেনসিভ ভেৰিয়েবলছ প্ৰেসাৰ টেম্পাৰেচাৰ আৰু এটা এক্সটেনসিভ ভেৰিয়েবল ভলিউমৰ সহায়ত আমি ডিফাইন কৰিব পাৰিম। আমি কৈ দিলে হ'ব এইটো সিস্টেমটো কেনেকুৱা ষ্টেটত আছে, আমি প্ৰেসাৰটো কৈ দিলে হ'ব, তাৰ টেম্পাৰেচাৰটো কৈ দিলে হ'ব আৰু ভলিউমৰ কথাটো কৈ দিলে হ'ব। মানে আমাৰ ওচৰত তিনটা ভেৰিয়েবল আছে। কিন্তু আমি জানো যে আইডিয়েল গেছৰ কাৰণে এই তিনটা ভেৰিয়েবল ৰিলেটেড হয়। কিহৰ দ্বাৰা ৰিলেটেড? এটা ইকুৱেশ্যন আছে যেটো কয় আইডিয়েল গেছ ল। এটো হৈছে PV is equal to nRT, where n is the number of moles। কিন্তু এই এক্সাম্পলটোৰ কাৰণে আমাৰ number of moles is 1, গতিকে আমাৰ ইকুৱেশ্যনটো সিম্পলিফাই হৈ PV is equal to RT হৈ গ'ল। তাৰ ভিতৰত R টো কনষ্টেন্ট, ইউনিভাৰ্সেল গেছ কনষ্টেন্ট। গতিকে আমাৰ ওচৰত ভেৰিয়েবল কি আছে? PV আৰু T, এই তিনটা। আৰু নাম্বাৰ অফ ইকুৱেশ্যন কেইটা আছে? এটা আছে আইডিয়েল গেছ লটো। নাম্বাৰ অফ ইকুৱেশ্যন মানে r is equal to 1 and number of variables n is equal to 3, because variance to হৈছে n minus r, that is 3 minus 1 is equal to 2। ডিগ্ৰিজ অফ ফ্ৰীডম বা ভেৰিয়েন্স টো এইটো এক্সাম্পলৰ কাৰণে 2 হৈছে। মানে যিকোনো দুটা ভেৰিয়েবল আমি ইণ্ডিপেণ্ডেণ্টলি চেঞ্জ কৰিব পাৰিম, কিন্তু থাৰ্ড ভ্যালুটো অটোমেটিক্যালি ওলাই যাব, কাৰণ কেলে এটা ইকুৱেশ্যন আছে। এই ইকুৱেশ্যনটোৱে অটোমেটিক্যালি থাৰ্ড ভ্যালুটো উলিয়াই দিব যদি আমি এটলিষ্ট দুটা ইন্টেনসিভ ভেৰিয়েবলছ, দুটা ভেৰিয়েবলছৰ ভ্যালু মেনশন কৰি দিও। দিস ইজ দ্য মিনিং অফ ডিগ্ৰিজ অফ ফ্ৰীডম বা ভেৰিয়েন্স। ফেজ ৰুলৰ এপ্লিকেশ্যন বুজিবলৈ মই এটা সিম্পল ওৱান কম্পোনেন্ট সিস্টেমৰ এক্সাম্পল লৈ লৈছো। এইটো ক্ষেত্ৰত লৈছো Al2SiO5 মানে এলুমিনিয়াম সিলিকেট। তলৰ যেটো ডায়াগ্ৰাম হৈছে এইটো এলুমিনিয়াম সিলিকেটৰ প্ৰেসাৰ টেম্পাৰেচাৰ ফেজ ডায়াগ্ৰাম। x এক্সিছত আছে টেম্পাৰেচাৰ, y এক্সিছত আছে প্ৰেসাৰ।
এলুমিনিয়াম সিলিকেট ফৰ্মুলা থকা মানে Al2SiO5 ফৰ্মুলা থকা তিনটা মিনাৰেল আছে এন্ডেলোসাইট সিলিমেনাইট আৰু কায়ানাইট এই তিনটা বেলেগ বেলেগ মিনাৰেল কিন্তু ইহঁতৰ কেমিক্যাল কম্পোজিশন সেম Al2SiO5 কিন্তু ইহঁতৰ ক্ৰিস্টেল ষ্ট্ৰাকচাৰ বেলেগ ইহঁতক কয় পলিমৰ্ফ যিবিলাক মিনাৰেলৰ কেমিক্যাল কম্পোজিশন সেম থাকে কিন্তু ক্ৰিস্টেল ষ্ট্ৰাকচাৰ বেলেগ থাকে এইবিলাক মিনাৰেলক কয় পলিমৰ্ফ So andalusite, sillimanite and kyanite are the polymorphs of Al2SiO5. Andalusite to low pressure phale thake, mane low pressure polymorph. Sillimanite to high temperature phale thakibo pare. Sillimanite is often the high temperature polymorph. Aru kyanite to high pressure stable hobo pare. Gotike kyanite is a high pressure polymorph. এই phase diagram to tinidal curves ba line ase. Edal, and this is the third one. এই line kidal hoise phase boundary. Kyanite aru sillimanite phase boundary hoise edal. Sillimanite আৰু andalusite phase boundary এইডাল andalusite আৰু kyanite phase boundary এইডাল এতিয়া এই pressure temperature phase diagram টোত আমি কেইটামান পইণ্ট মাৰ্ক কৰি লওঁ পইণ্ট A পইণ্ট B পইণ্ট C and পইণ্ট D এই চাৰিটা পইণ্টত আমি degrees of freedom উলিয়াবলৈ চেষ্টা কৰিম using the phase rule প্ৰথমতে পইণ্ট A ৰ কাৰণে আমি degrees of freedom টো ক্যালকুলেট কৰিম so according phase rule F is equal to C minus P plus 2 C hobo C মানে number of components এইটো ক্ষেত্ৰত 1 hobo কাৰণ 1 component system হয় number of component to component কোনটো হৈছে Al2SiO5 number of phases for this point A is 1 কাৰণ অকল kyanite আছে কাৰণ এইটো kyanite phase fieldত আছে number of phases is 1 and 2 represents pressure and temperature দুটা আছে দুটা intensive variable এতিয়া degrees of freedom বা F hobo 2 hobo if degrees of freedom যদি 2 হয় তেতিয়াহলে আমি কম this situation is divariant condition হয় Divariant condition মানে আমাৰ ওচৰত দুটা ফালে freedom আছে দুটা degrees of freedom আছে মানে দুটা intensive variables pressure আৰু temperature change কৰিলেও আমি kyanite পাব পাৰো pressure ধৰিলে মই কমাই দিছো temperature ও কমাই দিছো তেতিয়াও আমি kyanite phase fieldতে থাকিম মানে আমাৰ assemblage টোত kyanite তেতিয়াও থাকিব এতিয়া আমাৰ দুই ফালে আমাৰ freedom আছে degrees of freedom 2 pressure temperature আমি দুইটাই independently change কৰিব পাৰিম next গৈছো point B লে যেটো এটা phase boundary আছে এতিয়া point B ৰ কাৰণে degrees of freedom কি হ'ব F equal to C minus P plus 2 number of components 1 হ'ব এইটো ক্ষেত্ৰটো কিন্তু number of phases 2 হ'ব কাৰণ এইটো phase boundary আছে কিহৰ phase boundary kyanite আৰু sillimanite phase boundary আছে গতিকে দুইটা মিনাৰেলে এই assemblageত পাম আমি kyanite আৰু sillimanite দুইটাই পাম মানে দুটা phase আছে 2 plus 2 গতিকে কি হ'ব degrees of freedom is 1 degrees of freedom 1 হলে আমি কম this is a univariant situation a univariant condition univariant মানে কি তোমাৰ ওচৰত অকল এটা টাইপৰ freedom আছে এটা degrees of freedom হে আছে either তুমি pressure choose কৰা বা temperature choose কৰা তুমি ধৰিলা pressure কমাবলৈ বিচাৰিছা তুমি pressure টো কমাই দিয়া কিন্তু তাৰ লগতে তোমাৰ temperature টোও কমি যাব মানে kyanite আৰু sillimanite দুইটা থাকিব লাগিব ধৰিলা মই choose কৰিছো যে মই pressure টো কমাই দিছো মানে মই তললে আহিম y axis ৰ তললে আহিম কিন্তু মই আহিব লাগিব এই ফালেহে pressure টো কমাবলৈ হলে মই এই ফালেহে আহিব পাৰিম ইফালে যাব ন তললে ডাইৰেক্ট তললে যাব ন ডাইৰেক্ট তললে গলে কি হ'ব মই sillimanite লৈ গুছি যাব হেতু তেতিয়া ইকুইলিব্ৰিয়াম মেইনটেইন নহব হেতু that is not equilibrium মানে কি দুইটাই থাকিব লাগিব অৰিজিনাল যেনেকৈ আছে kyanite sillimanite আছে মই assemblage টো দুইটাই ৰাখিব লাগিব কিন্তু degree of freedom আমাৰ অকল 1 আছে মানে আমাৰ ৰাস্তা অকল এইটোৱে আছে প্ৰেছাৰ কমাবলৈ হলে আমি এই কাৰ্ভটো ওপৰলৈ যাব লাগিব প্ৰেছাৰটো কমিলে তোমাৰ টেম্পাৰেচাৰটোও কমি গৈছে তোমাৰ দেখিছানে এই যদি আমি তললে আহো তললে অহাৰ লগতে অলপ বস্তুটো লেফটৰ ফালেও শিফট হৈছে মানে টেম্পাৰেচাৰ কম টেম্পাৰেচাৰ ফালে গৈছে মানে প্ৰেছাৰটো চেঞ্জ কৰাৰ লগতে আমাৰ টেম্পাৰেচাৰটো কমি গৈছে আমি কোনবা এটাই চুজ কৰিব পাৰিম আইদাৰ প্ৰেছাৰ চুজ কৰা বা টেম্পাৰেচাৰ চুজ কৰা ইটো অটোমেটিক্যালি ৰিলেটেড হৈ থাকে যে ইন্ডিপেন্ডেন্স দুইটাতে নাই অকল এটা তুমি কন্ট্ৰোল কৰিব পাৰিবা এটোৱে হৈছে ইউনিভেৰিয়েন্ট কন্ডিশন এতিয়া পইণ্ট C ৰ কাৰণে চাইছো what is point C আমি degree of freedom to calculate কৰো F equal to C minus P plus 2 number of component 1 number of phases এতিয়া তুমি দেখিছা যে C পইণ্টটো আসলতে এটা ট্ৰিপল পইণ্ট হয় ট্ৰিপল পইণ্ট মানে তোমাৰ তিনটা ফেজ কোএক্সিস্ট কৰিছে কায়ানাইটো আছে কায়ানাইটৰ ফেজ ফিল্ডটো ইয়াৰ লগত কন্টেক্টত আছে এন্ডেলোসাইটৰ ফেজ ফিল্ডটো ইয়াৰ লগত কন্টেক্টত আছে সিলিমেনাইটৰ ফেজ ফিল্ডটো আছে কন্টেক্টত মানে তিনটা ফেজ কোএক্সিস্ট কৰিব তিনটা মিনাৰেল একেলগতে পাইছে একেটা ৰকতে এইটো ক্ষেত্ৰত নাম্বাৰ অফ ফেজেছ হ'ব 3 and 2 represents pressure and temperature so our degree of freedom is 0 এই কন্ডিশনটো কয় ইনভেৰিয়েন্ট কন্ডিশন ইনভেৰিয়েন্ট মানে কি আমাৰ ওচৰত একো ফ্ৰীডম নাই এই কায়ানাইট সিলিমেনাইট এন্ডেলোসাইট এই তিনটাক যদি ৰাখিবলৈ হয় আমি একো চেঞ্জ কৰিব নোৱাৰো প্ৰেছাৰো চেঞ্জ কৰিব নোৱাৰো টেম্পাৰেচাৰো চেঞ্জ কৰিব নোৱাৰো কাৰণ এইটো এটা পইণ্ট
প্ৰেছাৰ টেম্পাৰেচাৰত আমি কিবা চেঞ্জ কৰিলে পইণ্টৰ সেই পইণ্টত ৰাখিবলৈ হ'লে আমি একো চেঞ্জ কৰিব নোৱাৰোঁ। দিছ ইজ এ ফিক্সড পইণ্ট ইন দিছ প্ৰেছাৰ টেম্পাৰেচাৰ ফেজ ডায়েগ্ৰাম। দিছ ইজ দ্য মিনিং অফ ইনভেৰিয়েণ্ট চিটুৱেশ্যন। That is, we have no degree of freedom.